নমস্কাৰ বাতৰিলৈ স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি প্ৰথমটো খবৰ মস্কোৰ পৰা দিল্লীলৈ অহা বিমানৰ বোমাতংক প্ৰতিনিশা 3:20 দিল্লীত অৱতৰণ কৰে বিমানখনে সকলো ক্ৰু মেম্বাৰ আৰু যাত্ৰী সুকলমে অৱতৰণ বিমানবন্দৰত সম্প্ৰতি বিমানখনত অব্যাহত আছে বোমাৰ সন্ধান নিশা ছচিয়েল মিডিয়া ছাইটত বোমা থকাৰ কথা বা খবৰ লাভ কৰিছিল বিমানবন্দৰ কৰ্তৃপক্ষই পুনৰ কৈছো মস্কোৰ পৰা দিল্লীলৈ অহা বিমানত বোমাতংক প্ৰতিনিশা 3:20 দিল্লীত অৱতৰণ কৰে বিমানখনে সকলো ক্ৰু মেম্বাৰ আৰু যাত্ৰী সুকলমে অৱতৰণ কৰে বিমানবন্দৰত সম্প্ৰতি বিমানখনত অব্যাহত আছে বোমাৰ সন্ধান কাৰণ বোমাতংকৰ খবৰ বিয়পি পৰিছিল নিশাৰ ভাগত ছচিয়েল মিডিয়া যোগে তাৰ পিছতে বিমানবন্দৰ কৰ্তৃপক্ষই ইতিমধ্যে আমি কৈছো যে এই বিমানখন যিহেতু দিল্লীলৈ আহি আছিল গতিকে প্ৰতিনিশা 3:20 দিল্লীত অৱতৰণ কৰে বিমানখনে সুকলমে সফলতাৰে অৱতৰণ কৰে আৰু সকলো ক্ৰু মেম্বাৰ যাত্ৰী সুকলমে বিমানবন্দৰত অৱতৰণ কৰাৰ পিছত বৰ্তমান তাত বোমাৰ সন্ধানত লাগিছে সম্প্ৰতি বিমানখনত অব্যাহত আছে বোমাৰ সন্ধান নিশা ছচিয়েল মিডিয়া ছাইটত বোমা থকাৰ কথা বা খবৰ লাভ কৰিছিল বিমানবন্দৰ কৰ্তৃপক্ষই আৰু আন এটা চাঞ্চল্যকৰ খবৰ অষ্ট্ৰেলিয়াত ভাৰতীয় ছাত্ৰক চুৰিকাঘাত 28 বছৰীয়া শুভম গাৰ্গ নামৰ ছাত্ৰজনক চুৰিকাঘাত চুৰিৰে আক্ৰমণ কৰা হয় 11 বাৰ চুৰিৰে আঘাত কৰে শুভমক মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ আছিল শুভম ছিডনীৰ নিউ ছাউথ ৱেলছ ইউনিভাৰ্চিটিৰ ছাত্ৰ আছিল 6 অক্টোবৰত এই ঘটনা সংঘটিত হয় বুকু পেটত আক্ৰমণ কৰে শুভমক আৰু সংকটজনক অৱস্থাত ছাত্ৰজন বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে উত্তৰ প্ৰদেশৰ আগ্ৰাত ঘৰ শুভমৰ বৰ্ণ বৈষম্যমূলক আক্ৰমণ বুলি অভিযোগ কৰিছে পৰিয়ালে মাদ্ৰাজ আই আই টিৰ স্নাতক আছিল শুভম গাৰ্গ 1 ছেপ্টেম্বৰত অষ্ট্ৰেলিয়ালৈ গৈছিল ঘটনা সন্দৰ্ভত ডেনিয়েল নাৰুদ নামৰ এজনক আটক কৰা হৈছে এটা অতি চাঞ্চল্যকৰ খবৰ এই মুহূৰ্তত অষ্ট্ৰেলিয়াত ভাৰতীয় ছাত্ৰক চুৰিকাঘাত চুৰিৰে আক্ৰমণ কৰা হৈছে এই ছাত্ৰজনৰ বয়স 28 বছৰ আৰু ছাত্ৰজনক 11 বাৰকৈ চুৰিৰে আঘাত কৰা হয় মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ আছিল শুভম ছিডনীৰ নিউ ছাউথ ৱেলছ ইউনিভাৰ্চিটিৰ ছাত্ৰ আছিল শুভম 6 অক্টোবৰত সংঘটিত হৈছিল এই ঘটনা মুখ বুকু আৰু পেটত শুভমক আক্ৰমণ কৰা হয় বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন অৱস্থাত ৰখা হৈছে উত্তৰ প্ৰদেশৰ আগ্ৰাত ঘৰ শুভমৰ বৰ্ণ বৈষম্যমূলক আক্ৰমণ বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে মাদ্ৰাজ আই আই টিৰ স্নাতক আছিল শুভম 1 ছেপ্টেম্বৰত অষ্ট্ৰেলিয়ালৈ গৈছিল ইতিমধ্যে ঘটনা সন্দৰ্ভত ডেনিয়েল নাৰুদ নামৰ এজনক আটক কৰা হৈছে চাঞ্চল্যকৰ ঘটনা আমেৰিকাত পুনৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে দুৰ্বৃত্তৰ গুলীত নিহত আৰক্ষী বিষয়াকে ধৰি 5 জনকৈ লোক উত্তৰ কেৰলিনাত সংঘটিত হৈছে এই ঘটনা আৰু ঘটনাৰ পিছতে চেপা উত্তেজনা সমগ্ৰ অঞ্চলটোত বিৰাজ কৰিছে পুনৰ এবাৰ এই মুহূৰ্তত জনাব বিচাৰিছো আমেৰিকাৰ এই খবৰ আৰু এই এটা চাঞ্চল্যকৰ খবৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে আমেৰিকাত দুৰ্বৃত্তৰ গুলীত নিহত আৰক্ষী বিষয়াকে ধৰি 5 জনকৈ লোক উত্তৰ কেৰলিনাত সংঘটিত হৈছে এই ঘটনা ঘটনাৰ পিছত চেপা উত্তেজনাৰ অঞ্চলটোত বিৰাজ কৰিছে কমেও 2 লোক আহত হৈছে ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে মৰাণ আৰক্ষী থানাৰ এছ আই ভৱেন দত্তক ৰিজাৰ্ভ ক্লজ কৰা হৈছে যোৱা 7 অক্টোবৰত মৰাণ আৰক্ষী থানাত 10 জনকৈ যুৱকক কৰা নিৰ্মম অত্যাচাৰৰ ঘটনা সন্দৰ্ভত ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰক্ষী বিষয়াগৰাকী পূৰ্বে যোৱা 9 অক্টোবৰত একেটা ঘটনাতে ৰিজাৰ্ভ ক্লজ কৰা হৈছিল মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিজয় দৈমাৰী আনহাতে আৰক্ষীৰ সৈতে মাৰপিটত সংযোগ কৰা দুদুল লেখাৰু আৰু মানৱ হাজৰিকাই আজি ডিব্ৰুগড় ন্যায়িক দণ্ডাধীশৰ আদালতত আত্মসমৰ্পণ কৰা বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ 7 অক্টোবৰত উক্ত ঘটনা সন্দৰ্ভত ভাৰতীয় দণ্ডবিধিৰ 341/342/342/427/34 ধাৰাৰ অধীনত 101/22 নম্বৰত এক গোচৰ পঞ্জীয়ন হৈছে আটাইকেইগৰাকী অভিযুক্তৰ বিৰুদ্ধে মৰাণ আৰক্ষী থানাত এছ আই ভৱেন দত্তক ৰিজাৰ্ভ ক্লজ কৰা হৈছে যোৱা 7 অক্টোবৰত মৰাণ আৰক্ষী থানাত 10 জনকৈ যুৱকক নিৰ্মম অত্যাচাৰ কৰা হৈছিল আৰু সেই সন্দৰ্ভত ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰক্ষী বিষয়াগৰাকী আৰু ইয়াৰ পূৰ্বে 9 অক্টোবৰত একেটা ঘটনাতে ৰিজাৰ্ভ ক্লজ কৰা হৈছিল মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিজয় দৈমাৰীক আনহাতে আৰক্ষীৰ সৈতে মাৰপিটত সহযোগ কৰা দুদুল লেখাৰু আৰু মানৱ হাজৰিকাই আজি ডিব্ৰুগড় ন্যায়িক দণ্ডাধীশৰ আদালতত আত্মসমৰ্পণ কৰা বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ পাইছে 7 অক্টোবৰত উক্ত ঘটনা সন্দৰ্ভত ভাৰতীয় দণ্ডবিধিৰ 341/342/427/34 ধাৰাৰ অধীনত 101/22 নম্বৰত এক গোচৰ পঞ্জীয়ন কৰা হৈছে আটাইকেইগৰাকী অভিযুক্তৰ বিৰুদ্ধে